যেন অসম আন্দোলনের পুনরাবৃত্তি। স্বতঃস্ফূর্তভাবে রাজপথলৈ ওলাই আহিল হাজার হাজার লোক। শৰাইঘাটৰ দ্বিতীয় ৰণ আৰম্ভ কৰিলে সৰ্বসাধাৰণ। শৰাইঘাটৰ দ্বিতীয় ৰণৰ কথা কোৱা বিজেপিৰ বিৰুদ্ধে ক্ষোভ। বিগত বিধানসভা নিৰ্বাচনত শৰাইঘাটৰ দ্বিতীয় ৰণৰ কথা কৈছিল বিজেপিয়ে। শৰাইঘাটৰ দ্বিতীয় ৰণৰ কথা কৈ অসমৰ অস্তিত্ব ৰক্ষাৰ কথা অসমৰ ৰাইজক মনত পেলাই ক্ষমতা দখল কৰিছিল সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপি চৰকাৰখনে। কিন্তু সেই চৰকাৰ হিন্দু বাংলাদেশীক নাগৰিকত্বৰ মৰ্যাদা দি এক বিধেয়ক উত্থাপন কৰাক কেন্দ্ৰ কৰি এতিয়া সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদ আৰম্ভ হৈছে। এয়া সোমবাৰৰ দৃশ্য। খানাপাৰাত এইদৰে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে হাজাৰ হাজাৰ ৰাই, হাতে হাতে একো এখনকৈ প্লে কাৰ্ড। প্ৰথম অৱস্থাত এই লোকসকলক প্ৰৱেশত বাধা দিছিল আৰক্ষী। কিন্তু অখিল গগৈ তৎপৰতাত প্ৰতিজন লোকক স্মাৰক পত্ৰ প্ৰদান কৰাৰ সুযোগ দিলে চৰকাৰৰ ফালৰ পৰা। এই আন্দোলনৰ নেতৃত্বত লৈছিল এক কথাত ক'বলৈ গ'লে অখিল গগৈ। হয়, এইবাৰ কোনো অসম ছাত্ৰ সন্থাই নহয়, বৰঞ্চ অসমীয়া জাতিৰ অস্তিত্বৰ স্বাৰ্থক সমুখলৈ আহিছে স্বয়ং অখিল গগৈ। অখিল গগৈৰ নেতৃত্বত তথা অখিল গগৈৰ আহ্বানত এইদৰে বিভিন্ন প্ৰান্তৰ লোক ওলাই আহিছে ৰাজপথলৈ। উদ্দেশ্য হিন্দু বাংলাদেশীৰ নাগৰিকত্বৰ বিৰোধিতা। অসমবাসী ৰাইজক ধন্যবাদ জনাইছোঁ, বিশেষকৈ গুৱাহাটীৰ ৰাইজক ধন্যবাদ জনাইছোঁ যে আপোনালোকে চাওক গুৱাহাটীৰ হাজাৰ মানুহে ইয়াত লাইন পাতি পাতি আহি কেনেকৈ মেমৰেণ্ডাম দিছে। ইয়াত কিছুসংখ্যক কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যও আছে, কিন্তু আপুনি দেখিছে যে গুৱাহাটীৰ উন্নয়ন সমিতিবিলাক নামি আহিছে, নামঘৰৰ মানুহবিলাক নামি আহিছে, নামঘৰ সমিতি আহিছে, উন্নয়ন সমিতি আহিছে, বিশিষ্ট ব্যক্তি আহিছে, বয়োজ্যেষ্ঠ নাগৰিক আহিছে, কোনোবাই পেং লৈ আহিছে, এনেকৈ এটা আন্দোলনৰ ৰূপ দি দিছে যে এইটোৱে আচলতে গোটেই অসমীয়া জাতিৰ যে এতিয়াও বাচি আছে এইটোকে প্ৰমাণ কৰিছে। এই যে সমদল কৰি অহা লোকসকল দেখিছে, এওঁলোক কোনো নিৰ্দিষ্ট সংগঠনৰ নহয়। হয়, এওঁলোকৰ মাজত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যও আছে, কিন্তু ইয়াৰ মাজত এনে সংখ্যক লোক আছে যিসকলে নিজৰ পকেটৰ ধন খৰচ কৰি স্মাৰক পত্ৰ প্ৰদান কৰিবলৈ এইদৰে ৰাজপথলৈ ওলাই আহিছে। মই আহিছোঁ চৰাইদেউৰ পৰা, আৰু এই যে নাগৰিকত্ব সংশোধনী বিধেয়ক সমিতি যিখন মানে যুটীয়া সংগঠন সমিতি, এই গোটেই প্ৰক্ৰিয়াটো বাতিল হ'ব লাগে। অসমীয়া জাতিৰ অস্তিত্ব ধ্বংস কৰিবলৈ তেওঁলোকে যি ব্যৱস্থা কৰিছে, আৰু এই খৰচ দিল্লীত যিটো ষড়যন্ত্ৰৰ অংশীদাৰ হৈছে জাতীয় যিটো সংগঠনে জন্ম দিয়া নেতাসকল, এই নেতাসকল মই ধিক্কাৰ দিছোঁ, আমি তেওঁলোক গৰিহণা দিছোঁ। তেওঁলোকে দেশ ধ্বংস কৰি দুটামান টকাৰ কাৰণে, অলপ ক্ষমতাৰ কাৰণে তেওঁলোকে নিজ মাতৃক, নিজ আই মাতৃক বিক্ৰী কৰিলে তেওঁলোকে কুণ্ঠবোধ কৰা নাই। কোনোবা সংগঠনক প্ৰতিনিধিত্ব কৰি আহিছে নে নহয়, মই নিজে আহিছোঁ। মই দাবী কৰিছোঁ যে এই সংগঠনী বিধেয়ক হওক যিয়ে হওক এক বন্ধ হ'ব লাগে, অসমত ইনাৰ লাইন ছিষ্টেম প্ৰৱৰ্তন হ'ব লাগে যাতে অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষা হয়। নহ'লে এই সংগঠন, এই নাগৰিকত্ব সংগঠন যিখন আইন, এখন নতুন আইনখন বনাই যিসকলে নাগৰিকত্ব পাব এইসকলে পুনৰ অসমলৈ ঘূৰি আহি অসমীয়া জাতি ধ্বংস কৰিব, অসমৰ জনগাঠনি নিজৰ পকেটৰ পইচা ভাঙি ইয়াত মাৰপত্ৰ দিয়াৰ কাৰণে এই বিধেয়কখনৰ বিৰোধিতা কৰাৰ কাৰণে। মোৰ 71 বছৰ বয়স হ'ল, মোৰ স্বাস্থ্য ভাল নহয়, কিন্তু এই ভাৰত চৰকাৰৰ ষড়যন্ত্ৰ, অসম চৰকাৰৰ ষড়যন্ত্ৰ, বিজেপি চৰকাৰৰ ষড়যন্ত্ৰ ফুৰাই দিবৰ কাৰণে মই আজি এই ছাত উপস্থিত হৈছোঁ। সোমবাৰে সমগ্ৰ ব্ৰহ্মপুত্ৰ উপত্যকাত এই বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে অসমৰ ৰাইজে। অসমৰ ৰাইজে প্ৰতিপন্ন কৰিলে শৰাইঘাটৰ দ্বিতীয় ৰণ আৰম্ভ কৰিবলৈ বিজেপি নালাগে, অসমৰ জনতাই পাৰিব। এই প্ৰতিবাদৰ মাজতেই বৰাক উপত্যকাতো অনুষ্ঠিত হ'ব শুনানি। শুনানিৰ অন্তত যুটীয়া সংসদীয় কমিটিয়ে দাখিল কৰিব প্ৰতিবেদন। সেই প্ৰতিবেদনত উল্লেখ থাকিব হিন্দু বাংলাদেশীক নাগৰিকত্ব দিয়াটো অসমৰ ৰাইজে বিচাৰিছে নে নাই বিচৰা। ব্যুৰো ৰিপোৰ্ট, DY365।